তো কি হ'ল তোমালোকৰ লগাৰিথম চেপ্টাৰটো আজি কুৱেশ্যন নম্বৰ 6 কৰিম কোন 6 টো দিছে কি প্ৰুভ ডেট প্ৰমাণ কৰিব লাগে যে log 2 log base 2 আছে log 3 আছে base 2 আছে আৰু 512 equal 1 ইটো পিছত ইটো গৈ আছে কমন দেখিছা না এইটো সিস্টেমটো কি হ'ব 512 যিটো নম্বৰ আছে এটো এনেকে ডিভাইড কৰি লবা তোমালোকে ডিভাইড কৰি ললে আমাৰ 1 2 3 4 5 6 7 8 9 পালো আমি কি কৰিম যেটো প্ৰুভ কৰিবলৈ কৈছে প্ৰুভ কৰিবলৈ ক'লে আমি এটো লিখি লম 2 log 3 log base 2 আছে কিমান আছে 512 আমি এটো কি কৰিম এটো লিখি ললো এই বস্তুটো লিখি লব লাগে স্টেপটো এতিয়া আমাৰ 2 টু দি পাৱাৰ কিমান আছে 9 2 টু দি পাৱাৰ 9 থকা লগে আমি কি কৰিম এটো বেস টো গৈয়ে থাকিব তোমালোক 9 আছে যেটো পাৱাৰ আছে পাৱাৰটো ইয়ালে গুচি আহিব দেখিলে না তোমালোক এটো টেকনিকটো হেতুৱে একেবাৰে সহজ তোমালোকে বুজিবলৈ চেষ্টা কৰিবা খালি অংকটো 9 to 3 স্কয়াৰ আৰু এইটো ইকুৱেল টু কিমান পালো আমি জানোৱে 1 আকৌ এটো পাৱাৰ হৈছে আকৌ এটো এফালে গুচি আহিব কোটেছে এটা সিস্টেমটো শিকিবলৈ চাবা পাৰিবাই গতিকে এটো আকৌ সেম হৈ গলে 1 আহি গলে আকৌ এটো 1 আহি গলে দিস ইকুৱেল টু 1 গতিকে আমাৰ ৰাইট হ্যান্ড সাইডটো কি আছিল 1 তোমালোকৰ এটো কোৱেশ্চন নম্বৰ 1 টো কমপ্লিট হৈ গল এটা চাবা তোমালোকৰ ইয়াৰ কোৱেশ্চন নম্বৰ 2 টো কি কৈছে 2 টো কৈছে যে কি log 6 আছে base 2 আকৌ log 8 আছে বা base 2 is equal to 1 এটো আমি কি কৰিম লেফট হ্যান্ড সাইড টো লিখি লবা লেফট হ্যান্ড সাইড টো লিখি লোৱাৰ পিছত আমি কি কৰিম আগৰটো লিখা একে সেম 6 এটো খালি কি কৰিম আমি base 2 ৰুট ওভাৰ আছে এটো কি কৰিম 2 টু দি পাৱাৰ 3 2 টু দি পাৱাৰ 3 থকা লাগে ইয়াতে এটা টেকনিক ব্যৱহাৰ কৰিব লাগিব তোমালোকে এটো ৰুট 2 আছে যেটো 2 আছে ৰুট 2 লে কনভাৰ্ট কৰিম আমি ৰুট 2 কৰিলে এই সংখ্যাটো হতে ডাবল হৈ যাব তাৰমানে 2 1/2 ৰুট ওভাৰ মানে 1/2 আৰু ইনটু 6 গতিকে আলটিমেটলি 3 ওলাব এটোকে আমি এটো লিখিব পাৰো গতিকে এটো আমি এটো বেসটো লগত মিলাবৰ কাৰণে এটো কৰি লৈছো এটো পাৱাৰ আছে এফালে গুচি আহিব log তাৰ পিছত তোমালোকৰ আহিলে ৰুট 2 ডিসিবেল টু 1 সেম 1 into 1 this equal to 1 কি আছে তোমালোকৰ রাইট হ্যান্ড সাইড একদম ইজি আছে তোমালোকে পাৰিবা এটো সাবা পিছৰ আছে তোমালোকৰ কোৱেশ্চন নম্বৰ 4 টো সাবা তোমালোক 4 টো কৰি দেখাম তোমালোকৰ 16 base 9 10 4 10 2 log base 3 ইয়াৰ শর্টকাট কৰিব পাৰি তোমালোকৰ মই অলপ দিগলৈকে কৈ দেখাম এটো তোমালোকৰ চাবা বেস 2 এতিয়া কি কৈছে 9 4 প্ৰত্যেকতে বেস 2 বেলেগ আছে আমি বেস 2 কেনেকে কি এই ব্যৱহাৰ কৰিম চাবা তোমালোকে এটা আগত দেখাইছো ল পাইছে তোমালোকে বেস 2 চেঞ্জ কৰি সব বেস 10 লৈ যাম 10 লৈ আমাৰ এটো 16 বেস চেঞ্জ কৰি দিম এটো আমাৰ 9 দেখিলা ন তোমালোকে একদম সহজ এটো মন ৰাখিবা এটো একদম সহজ লেফট হ্যান্ড সাইড তোমালোকে লিখি লবা মই লিখি লোৱা নাই ইয়াপা এটো লেফট হ্যান্ড সাইড লিখি লবা তোমালোকে এটো রাইট হ্যান্ড সাইড গতিকে তোমালোকে কি কৰিলো আমাৰ 2 log 10 আমাৰ এটো আমি পাইছিলো log a by b যেটি হয় log b বেসে আমাৰ log কি হ'ব 10 base b আৰু log বেসে আমি এটো ল এপ্লাই কৰি দিব পাৰো এপ্লাই কৰিছো গতিকে একদম সহজ তোমালোক বেস টু 10 এটো 10 আহি যোৱাৰ লগে দিস ইকুৱেল টু তোমাৰ 1 আহিয়ে গল আৰু চিন্তা কৰিলে এটো ইকুৱেল টু 1 আহিয়ে গল গতিকে 10 বেস আছে আমি সব এইবিলাক 4 লে কনভাৰ্ট কৰি দিম যেটো 4 আছে 4 লে কনভাৰ্ট কৰি দিম চাওচোন আমি কি কৰো 4 স্কয়াৰ যেটো 4 টা আছে নহলে আমি 2 লো কনভাৰ্ট কৰিব পাৰো আমাৰ তাৰ পিছত আমি log আছে log 9 to 3 স্কয়াৰ কৰিলো আৰু দিস ইকুৱেল টু 1 আমি জানো সেম গতিকে আমি এটো এনেকে ৰাখিলো আৰু এটো কি কৰিলো আমি এটো তোমালোকৰ আছে এটো আমি হেৰিলে চেঞ্জ কৰি দিলো লগ এটো ৰাখি দিলো তোমালোকৰ আৰু দিস ইকুৱেল টু 1 এটো ফ্ৰন্টত গুচি আহিলে তোমালোক কিমান আহিলে লগ আৰু এটো দুইটো গুচি আহিলে বেস 3 এটো 1 আহি গল একদম সহজ তোমালোকৰ এটো
তোমালোকৰ এইটো দিছ কেঞ্চেল গুচি গ'ল 2 2 কেঞ্চেলিং গুচি গ'ল এইটো থাকি গ'ল এইটো থাকি যোৱাৰ লগে লগে তোমালোকৰ কিমান থাকি গ'ল বেছটো 2 ইয়াতো 2 কিমান আছে বেছটো 10 3 এইটো থাকি যোৱাৰ লগে লগে কিমান হ'ল আকৌ বেছটো চেঞ্জ কৰি এইটো ফৰ্ম বাই টু ফৰ্মুলা কনভাৰ্ট কৰি দিয়া কনভাৰ্ট কৰি দিলে কিমান হ'ব হৈ গ'ল হৈ যোৱাৰ লগে তোমালোকৰ ৰাইট হেণ্ড চাইড ওলাই গ'ল এইটো ৰাইট হেণ্ড চাইড লিখিলা একদম ইজি আছে তোমালোকৰ ইয়াৰ পিছত চাবা এতিয়া কুৱেশ্যন নম্বৰ 5 এইটো তোমালোকৰ অলপ দীঘল আছে ভালকৈ চাবা তোমালোকে দেই 5 নম্বৰ কুৱেশ্যন নম্বৰ 5 টো চাবা 7 log ভালকৈ চাবা তোমালোকৰ এইবিলাক পৰীক্ষাত আহি থাকে তোমালোকৰ এইবিলাক ইয়াৰ এটা শৰ্টকাট আছে এটা লং আছে তোমালোকৰ প্ৰথমতে মই তোমালোকৰ অলপ দীঘলটোৱে দেখাম তোমালোকৰ log 2 আমাৰ এইডোখৰ যিহেতু লেফ্ট হেণ্ড চাইড তোমালোকে লেফ্ট হেণ্ড চাইডটো নিজে লিখি ল'বা মই ডাইৰেক্ট অংকটো আৰম্ভ কৰিম এতিয়া কি কৰিব লাগিব আমি যিহেতু ডিভাইড আছে ডিভাইড থাকিলে আমাৰ ফৰ্মুলাটো কি কৰিব লাগিব ডিভাইড থাকিলে মাইনাছ হয় আমি কি কৰিম চাবা 7 log 16 minus 7 log খুব সাৱধানে কৰিবা প্ৰেক্টিছ কৰিব লাগিব তোমালোকে মাইনাছ আৰু 7 টো মাল্টিপ্লাই আছে গতিকে একেলগতে 7 টো দি দিছোঁ তোমালোকে ব্ৰেকেট দি ব্যৱহাৰ কৰিব পৰা এটা ষ্টেপ দীঘল হ'ব পৰাপক্ষত ছুটি কৰিবলৈ চাবা তোমালোকে যেহেতু তোমালোকে এডভান্স শিকি আছা গতিকে তোমালোকে অকণমান হেৰি কৰিবলৈ চাবা 3 log 81 minus 3 log 80 Tito already gusi gol 7 ahile log 16 mane sob holu hoin kare mane 2 to the power 4 7 log 3 into 5 15 mane 3 into 5 ko habona nai koriba jodi olop bhul hoi jay eta sin tomaloke noiba koribo 25 mane 5 square etu asile 5 square 5 log 24 to কি আছে আমাৰ 3 into 2 to the power 8 24 minus 3 log 3 to the power 4 minus নহয় this is equal to plus আকৌ minus আছে 3 log 80 আহিব কিমান 5 into 16 গৰিয়ে 5 into 2 to the power 4 দেখিছে না অংকটো কিমান দি গল তো ভাবৰানে কৰিব লাগিব এটা 4 টো গুছি আহিলে 28 log 2 minus into থাকিলে আকৌ প্লাস হ'ব 7 log 3 প্লাস হয় কিন্তু মাইনাস আছে প্লাসে মানছে মাইনাস আকৌ 7 টো মাল্টিপ্লাই হ'ব গতে 7 log 5 আকৌ এটো কিমান হ'ব 5 to 10 log 5 minus আকৌ এটো ইনটু আছে প্লাস হ'ব গতে কিমান হ'ব 5 log 3 আৰু প্লাস হয় কিন্তু প্লাসে মানছে minus 3 এটা আছে 3 into 15 log 2 ইয়াৰ পিছত চাবা তোমালোকৰ এটো স্টেপ আছে 12 ইয়াত লিখি দিছো মই 12 log 3 minus আকৌ তোমাৰ এটো আছে 3 log 5 প্লাস হয় আকৌ প্লাসে মানছে মাইনাস 4 টো আছে 12 log 2 এটা চাবা তোমালোকে খুব ভাবৰানে কিবা log 2 খিনি এটা উচৰচে কৰা তোমালোকৰ log 2 গুছি গৈ তোমালোকৰ এটো আহিলে আৰু log 2 ক'ত আছে তোমালোকৰ 15 এটো আছে minus 15 log of 2 তাৰ পিছত আছে তোমালোকৰ এটো আছে 12 log of 2 তাৰ পিছত log 3 লে যোৱা 7 log 3 আৰু ক'ত আছে তোমালোকৰ 5 আৰু log 3 ক'ত আছে তোমালোকৰ এটো 12 log of 3 তাৰ পিছত তোমালোকৰ এবা 5 লে যোৱা 5 ক'ত আছে তোমালোকৰ 7 log of 5 আৰু আছে কিমান 5 10 log of 5 আৰু 5 আছে এটো 3 log of এটো তোমালোকে হিসাব কৰিবা 1 2 3 4 5 6 7 8 9 1 2 3 4 5 6 7 8 9 থাকি যাব পাৰে নহলে এনেকে তলত মই যেনেকে দাগ চিন মাৰি লৈছো এইবিলাক দাগ মাৰি যাবা ঠিক আছে থাকিলে তোমালোকে গম পাই যাবা নহলে খেলিমেলিকে এটা বস্তু থাকি গলে স্টেপ
তোমালোকৰ গোটেই খেলিমেলি লাগিব এতিয়া আমাৰ এইডোখৰ পৰা এইডোখৰলৈ যিহেতু লগটো চব এইখিনি হেৰি হৈ আছে অখিনি চেম গতিকে প্লাছ মাইনাছ 15 27 27 বা 20 গ'লে এটা 1 গ'লে 28 মাইনাছ 27 লগ 2 আৰু এই কিমান আছে তোমালোকৰ 7 minus 7 minus 5 12 গতিকে দিছ কেনচেলিং গুচি গ'ল আৰু এইটো কিমান আছে তোমালোকৰ এইটো 3 আহিব আৰু এইটো আলটিমেটলি কেনচেলিং গুচি গ'ল আনসাৰ কিমান পালো আমি ৰাইট হ্যান্ড সাইডটো কিমান পালো আমাৰ 2 আছিলে গতিকে ৰাইট হ্যান্ড সাইডটো আমাৰ ওলাই গ'ল ইয়াৰ পিছত মই তোমালোকৰ আৰু এটা অংক কৰিম এটো দেখিলাই ন তোমালোক খুব ভাবনানে প্ৰেক্টিস কৰিবা পাৰিবা এটো ইয়াৰ পিছত চাবা তোমালোকৰ মই 8 নম্বৰ কোৱেশ্চন নম্বৰ 8 টো দেখাম 8 টো কি আছে তোমালোকৰ কোৱেশ্চন নম্বৰ 8 টো আছে log 2 base 3 into log 3 base 4 4 5 into dot into log 15 16 is equal to 1 by 4 left hand side to কি আছে তোমালোকৰ এটো পাই এটো পাৰ্ট টু লেফট হ্যান্ড সাইড টু তোমালোকে নিজে লিখি লবা এতিয়া চাবা তোমালোকৰ কি কৰিম লিখা পিছত তোমালোকে কি কৰিবা এতিয়া লেফট হ্যান্ড সাইড যেটো আছে তোমালোকৰ 4 5 4 3 3 এতিয়া লিখা পিছত তোমালোকে এটা বস্তু চাবা এটোলে দেখিছা ন তোমালোকে 3 এটো আমাৰ যেটো ল আছে লটো গুছি যাব আমাৰ কিমান থাকিব এটো আমি বেস টু 4 2 পাম এৰনে ইয়াটো আছে তোমালোকৰ এটো কি হ'ব 4 টো আহিব এই বস্তুটো স্টেপটো ভালকে চাব লাগিব তোমালোকে স্টেপটো এইটো গুছি গ'ল সেম হৈ আছে গতিকে আমাৰ বেস টু আৰু এটো সেম থাকিলে আমাৰ লটো মতে বেস টু 4 আহিলে এটো 2 আহিলে নেক্সট স্টেপত আকৌ এটো আহিব ইনটু এনেকে ডট তোমালোকৰ হৈ যাব গুছি গৈ এফালে কিমান থাকিলে তোমালোকৰ আকৌ log of 15 14 এনেকে বাহি আছে 15 14 4 5 15 16 এনেকে আছে ইয়াটো তোমালোকৰ ওলাব কিমান এটোলে তাহলে এইটো গুছি গ'ল তোমালোকৰ এইটো থাকিব আকৌ গতিকে আমাৰ ইয়াত কিমান আহিলে আকৌ এইটো তোমাৰ 4 4 হেই হৈ গ'ল 5 আহিলে আকৌ তোমালোকৰ কি আহিব এনেকে গৈ থাকিব ইয়াত আহিব কিমান তোমালোকৰ 15 15 গৈ যাব গতে কিমান আহিব 14 আৰু বেসটো কিমান 16 এনেকে গৈ থাকিব তোমালোকৰ এইখিনি কেনসেল হৈ গুছি যাব কেনসেল হৈ গুছি যলে এই বস্তু থাকিব অকল এইটো থাকিব আৰু ইয়াত যেনেকৈ এইটো আহি আছে ইয়াত আৰু এইটো থাকি যাব গতে এইখিনি সব কেনসেলিং গুছি গ'ল ইয়াত থাকিলে কি কি থাকিব তোমালোকৰ log of 2 base to 16 এই বস্তুটো মন ৰাখিবলে মাজৰ যিখিনি পাৰ্ট আছে কেনসেলিং কৰি দিব যেনেকৈ ইয়াত 3 3 2 to ফ্ৰণ্টত আহি গ'ল আকৌ নেক্সট স্টেপত আমাৰ আকৌ 2 আহিলে এইফালৰ পৰা কৰি গ'লে তোমালোক আকৌ 16 টো আহি আছে দেখিছা না গতিকে এনেকৈ এইফালৰ পৰা কমি আহিব এইফালৰ পৰা বাঢ়ি যাব দুইটা স্টেপ গৈ লাষ্টত থাকিব এটো এন্ডিং পইণ্টত থাকিব এটো টকা ললে তোমালোক কিমান আহিব এটো বেসটো চেঞ্জ কৰি দিম আমি 1 by log of 2 বেসটো চেঞ্জ কৰিলো 16 আহি গ'ল গতিকে আমাৰ 16 মানে কি 16 মানে তোমালোকৰ 2 স্কয়াৰ 2 to the power 4 কৰিলা 4 কৰিলে 2 to the 4 মানে 16 গতিকে 4 টো গুছি আহিলে তোমালোকৰ 4 log base 2 2 এটো আহিলে 2 2 আৰু 2 আহিলে গতিকে this equal to 1 গতিকে কিমান আহিলে 1 by 4 into 1 গতিকে 1 by 4 this equal to আমাৰ proof right hand side proof ঠিক আছে ইয়াৰ পিছত তোমালোকৰ আকৌ অংক পিছৰ অংকখিনি মই লৈ আকৌ তোমালোকৰ মাজত উপস্থিত হ'ম